কিছুমান পইণ্ট মন কৰিব গোটেই ৰাইজে হয়তো অলৰেডি জানে গোটেই অসমবাসী ৰাইজ এতিয়া জাগি উঠিছে যে জুবিন দাক আমাক লাগে দুখে শাস্তি পাওক এইখিনি কথাই বিচাৰি আছে জুবিন দাক এবাৰ চাব বিচাৰিছে সকলোৱে বাকি এই কথাখিনি সকলোৱে জানে জুবিন দা ক'ত কি হৈছে কোনে কিয় কি কাৰণত কি স্বাৰ্থ পুৰাবলৈ লৈ গৈছিলে কথাখিনি সকলোৱে জানে কিন্তু গৰিমাব আপুনি এতিয়া আৰু সাহসী হ'ব লাগিব কাৰণ আপুনি এতিয়া আৰু সাহস পাব গোটেই অসমবাসীৰ পৰা অসমবাসী এতিয়া আপোনাৰ লগত আছে কিছুমান কথা বা পইণ্ট মন কৰিবলগা বিষয় এইটোৱে যে জুবিন দা যেতিয়া পানীত পৰি বা পানীত যেতিয়া গা ধুই আছিল সেইখিনি সময়ত বা মই নাও বুলিয়ে কৈছোঁ সেই নাওখনত তেওঁ উঠিব পৰা নাছিল এয়া চাব মন কৰিব জুবিন দাৰ গা কিন্তু তেতিয়াই বেয়া হৈ গৈছিলে চাব পৰি গ'ল এয়া দেখিছে এইখিনি সময়তে যদি তেওঁলোকে ধৰি লৈ গ'ল হয় বা তেওঁলোকে যদি বচালে হয় যদি সেই ঢাচ খাই পৰি থকা বা সেই সময়কণতে যদি জুবিন দাক যদি উঠাই লৈ গ'লহেঁতেন পাৰলৈ জুবিন দা হয়তো আজি এই পৰিস্থিতি নহ'ল হয় কিন্তু পাৰত থকা বা লগত থকা সেই মানুহখিনে কেৱল ৰখি পেলাই ধুনীয়াকৈ ৰং চাই আছে আজি পৰিস্থিতি এয়া জুবিন দাক সকলোৱে কেৱল ব্যক্তিগত স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি অৱশেষত আজি এই স্বাৰ্থৰ মাজেৰে শেষ কৰি পেলালে জুবিন দা কিছু ক্ষেত্ৰত মানে মানুহজন হোলা ভাই বোলা নিচিনা আৰু জুবিন দাক যোনে যিটো কয় সেইটো হিচাপতে কেৱল স্বাৰ্থৰ বাবে জুবিন দাক ব্যৱহাৰ কৰি স্বাৰ্থৰ মাজেৰে শেষ কৰি পেলালে কিন্তু গৰিমাব আপুনি এতিয়া সাহসী হ'ব লাগিব আমি অসমবাসী আপোনাৰ লগত আছোঁ কাৰো প্ৰেছাৰত আপুনি কাম কৰাৰ প্ৰয়োজন নাই আমি আছোঁ আপোনালোকৰ বা আপোনাৰ লগত আমি আছোঁ কাৰো প্ৰেছাৰত কাম কৰাৰ প্ৰয়োজন নাই নিজৰ মতে কাম কৰক আৰু জুবিন দাৰ কেছটোত যিখিনি বা যিকেইজন ব্যক্তি বিশেষকৈ জড়িত হৈ আছে বা গোটেই অসমবাসীয়ে এতিয়া গম পাইছে গোটেই বিশ্বত গম পাইছে খবৰটো গোটেই বিয়পি পৰিছে যে সিদ্ধাৰ্থ আৰু শ্যামকানু মহন্ত নে কি আছিলে তেওঁ দুজন ব্যক্তিৰ নাম যিহেতু সাঙুৰ খাই পৰিছে যোৱাকালি যিটো লাইভত আহি যিখিনি কথা ক'লে আমি কিন্তু এই কথাখিনি মানিব পৰা নাই যে সিদ্ধাৰ্থ যাতে একো নকৰে সিদ্ধাৰ্থ নহ'লেই নহয় সিদ্ধাৰ্থই আমাক বহুখিনি কাম কৰিবলৈ বাকী আছে সিদ্ধাৰ্থক যাতে একো নকৰে এই কথাখিনি জুবিন দাৰ পেজৰ পৰা আহি প্ৰথমবাৰৰ বাবে যিখিনি কথা ক'লে সিদ্ধাৰ্থ হয় সেই কথাখিনি কিন্তু গোটেই অসমবাসীয়ে কান্দিছে এই কথাখিনি কিন্তু জুবিন বহু যুগৰে নাচোন এন্ধাৰো সঁচামো